মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ অষ্টম শ্ৰেণীৰ 15 দিনীয়া যি 6খন সমল দিয়া হৈছে তাৰে সমল নং 2ৰ গণিত বিষয়টি লৈ আহিছো আৰু আজি এই ভিডিঅ'টি তোমালোকৰ গণিত বিষয়টিৰ পঞ্চম খণ্ড অৰ্থাৎ অন্তিমটো খণ্ড এটো পাৰ্ট 5 হয়। ইয়াৰ আগতে তোমালোকৰ এই গণিত বিষয়টিক লৈ মুঠ 4টা পাৰ্টত ভিডিও কৰা হৈছে আৰু 4টা পাৰ্টৰ ভিডিওৰ লিংক এই ভিডিওৰ ডেসক্ৰিপচন বক্সত আছে। যিসকলে এতিয়ালৈকে নাই চোৱা তোমালোকে প্ৰথমে সেই 4টা পাৰ্ট চাই লৈ তাৰ পিছতে এই লাষ্ট পাৰ্টটো চাবা। এই আজিৰ এই ভিডিওটিত আমি পৰিমেয় সংখ্যাৰ যি বিতৰণ বিধি তাৰ পৰা আমি আলোচনা কৰিম। ইয়াৰ আগতে পৰিমেয় সংখ্যাৰ আবদ্ধ বিধি, তাৰ পিছত ক্ৰম বিনিময় বিধি আৰু সহযোগ বিধি আলোচনা কৰা হৈছে। আমি আবদ্ধ বিধিটো পাৰ্ট 2 ভিডিওত আলোচনা কৰিছো, ক্ৰম বিনিময় বিধি পাৰ্ট 3 আৰু সহযোগ বিধি পাৰ্ট 4ত আলোচনা কৰা হৈছে। তোমালোকে চাই ল'ব পাৰা ভিডিওসমূহ। এতিয়া পৰিমেয় সংখ্যাৰ বিতৰণ বিধি কি আমি বলা বুজি লওঁ। যোগ সাপেক্ষে পূৰণৰ বিতৰণ বিধি। যদি a, b আৰু c তিনিটা পৰিমেয় সংখ্যা হয় তেন্তে a * b + c = a * b + a * c হয়। এয়াই হৈছে পৰিমেয় সংখ্যাৰ ক্ষেত্ৰত যোগ সাপেক্ষে পূৰণৰ বিতৰণ বিধি। এটো হৈছে যোগ সাপেক্ষে পূৰণৰ বিতৰণ বিধি। তাৰমানে ইয়াত a আছে আৰু ব্ৰেকেটৰ ভিতৰত b + c লিখা হৈছে আৰু এই a টো আমি b ৰ সৈতে পূৰণ লিখিব পাৰো, a * b আৰু a * c লিখিব পাৰো। ইয়াকে কোৱা হয় বিতৰণ বিধি। নেক্সট উদাহৰণ দিয়া হৈছে, তোমালোকে এটো চাব পাৰা যে তিনিটা পৰিমেয় সংখ্যা দিছে 2 - 5/6 আৰু 1/6। ইয়াত আমি এই বিতৰণ বিধিটো কেনেকৈ প্ৰয়োগ কৰিম এটো দেখুৱা হৈছে। এটো 2 লিখা হৈছে আৰু ব্ৰেকেটৰ ভিতৰত এয়া -5/6 + 1/6, তাৰমানে এটো b আৰু c হিচাপত ধৰি এটো দিয়া হৈছে। তাৰ পিছতে আমি কি লিখিম 2 * আমি এটো কৰি আমি পালো -8/6 আৰু এই ধৰণে যদি আমি কৰো তেতিয়া আমি পাম -8/6। গতিকে এটো প্ৰমাণিত হ'ল। এবাৰ বিয়োগ সাপেক্ষে পূৰণৰ বিতৰণ বিধি চোৱা। যদি a, b আৰু c তিনিটা পৰিমেয় সংখ্যা তেন্তে a * b - c = a * b - a * c হয় আৰু এয়াই হৈছে পৰিমেয় সংখ্যাৰ ক্ষেত্ৰত বিয়োগ সাপেক্ষে পূৰণৰ বিতৰণ বিধি। ইয়াত কাৰ্য এটা দিছে তোমালোকক যে তোমালোকে বেলেগ বেলেগ সংখ্যা লৈ পৰীক্ষা কৰি চোৱা যে এই যি দুটা আমাৰ বিধি পালো, মানে যোগ সাপেক্ষে পূৰণৰ বিতৰণ বিধি আৰু বিয়োগ সাপেক্ষে পূৰণৰ বিতৰণ বিধি, এটো ইয়াৰ সত্যাসত্য মানে নিৰূপণ কৰিব দিছে, পৰীক্ষা কৰি চাবলৈ দিছে। তোমালোকে a, b, c ইয়াৰ ঠাইত তোমালোকে নিজে যিকোনো তিনিটা পৰিমেয় সংখ্যা লৈ এটো কৰি চাব পাৰা। এটো বা বিয়োগৰ ক্ষেত্ৰতো কৰি চাব পাৰা, এটো আমাৰ শুদ্ধ ওলাব। নেক্সট এবাৰ এই প্ৰশ্নটো চোৱা। তলৰ সংখ্যা কেইটাই যোগ আৰু বিয়োগ সাপেক্ষে সহযোগ বিধি মানি চলে নে নচলে পৰীক্ষা কৰা। ইয়াত সহযোগ বিধিৰ কথা কৈছে, কিন্তু এই প্ৰশ্নটো আমি শুধৰাই ইয়াত আমি লিখি দিম যে বিতৰণ বিধি। যেহেতু ইয়াৰ আগতে আমি সহযোগ বিধি কৰি আহিছো, তোমালোকে যদি পাৰ্ট 4ৰ ভিডিওটো চোৱা তাত তোমালোকে পাবা। গতিকে ইয়াত আমি সহযোগ বিধিটো নালাগে, আমি ইয়াত এইটো প্ৰশ্নটো বিতৰণ কৰি দিওঁ। সো ইয়াত আমি পৰীক্ষা কৰিম যে এই পৰিমেয় সংখ্যা কেইটাই যোগ আৰু বিয়োগ সাপেক্ষে বিতৰণ বিধি মানে নে নামানে। এই পৰীক্ষাটো কৰিবৰ বাবে ইয়াত যেহেতু ঠাই নাই, তোমালোকে কি কৰিব লাগিব, বেলেগ পোকা কাগজত বেলেগ চিটত তোমালোকে এই পৰীক্ষাটো কৰি কি কৰিবা, সেই চিটটো তোমালোকে এই সমলটোৰ সৈতে গাঁঠি বিদ্যালয়ত জমা দিবা। এতিয়া বলা আমি পৰীক্ষাবোৰ কৰো। প্ৰথম a নম্বৰত তোমালোকৰ দিছে 3, 5 আৰু -7। প্ৰথমতে আমি এই যিটো বাওঁপক্ষত আছে a * b + c, আমি এইটোৰ ওপৰত প্ৰথমতে লিখো। বলা ইয়াত a হিচাপে আমি 3 ধৰিম, b হিচাপে 5 আৰু c হিচাপে -7। সো a অৰ্থাৎ 3 * b + c, মানে ব্ৰেকেটত লিখিম আমি 5 + -7। যেহেতু ইয়াত সৰু বন্ধনী গতিকে এইটো ইয়াত মাজু বন্ধনী দি দিবা। সো 3 এইটো আমাৰ কিমান হ'ব, 5 + -7। সো 3 এইটো আমাৰ হ'ব -2। সো এইটো হ'ব +- -3 2 6 পালো। এতিয়া এইটোৰ ওপৰত লিখা a *
b অৰ্থাৎ 3 into 5 plus a into c অৰ্থাৎ 3 into minus 7 এটো কৰি চাও বলা 3 5 গুণ পালো 15 আৰু প্লাস এ মাইনাস 7 3 গুণ 21 আৰু এটো বিয়োগ কৰিলে আমি কিমান পাম -6 পাম অৰ্থাৎ আমি কি দেখিলো যে 3 into 5 plus minus 7 তাৰমানে এটো equals to এটো লিখিছো তাৰমানে আমাৰ যি যুগৰ ক্ষেত্ৰত পুৰণৰ যি বিতৰণ বিধি পৰিমেয় সংখ্যাৰ হেতুৰ সত্যাসত্য প্ৰমাণিত হৈছে এতিয়া আমি বিয়োগৰ ক্ষেত্ৰত চাও বলা বিয়োগৰ ক্ষেত্ৰত মানি চলে নে নচলে যুগৰ ক্ষেত্ৰত মানি চলিছে আৰু বিয়োগৰ ক্ষেত্ৰত চোৱা বিয়োগৰ ক্ষেত্ৰত সেম আমাৰ a into ইয়াত প্লাস আছিল ইয়াত হ'ব মাইনাস b minus c equal a into b আৰু এই প্লাসৰ ঠাইত মাইনাস a into c হ'ব প্ৰথমতে এইটো ৰূপত লিখিম so a মানে 3 into b minus c so 5 minus 7 এটো মাজু বন্ধনী দি দিবা so 3 into ব্র্যাকেটের ভিতরে 5 to minus 7 से plus 7 হল so 3 into হাতে পাশে 12 so 12 3 গুণ 36 তার পিছত আমার আছিল a into b মানে 3 into 5 minus a into c so 3 into minus 7 so 5 3 গুণ 15 minus to plus minus 7 3 গুণ 21 so 15 minus 7 से plus 21 to हमार 36 तो ठीक है हमार देखा गोल जे 3 into 5 minus 7 मैं a to लिखिसु equals to a to होबो 3 into 5 minus 3 into minus 7 সমান হৈছে অৰ্থাৎ ইয়াৰ পৰা প্ৰমাণিত হৈছে যে পৰিমেয় সংখ্যাৰ যি বিয়োগৰ ক্ষেত্ৰত যি পুৰণৰ বিতৰণ বিধি হিয়াৰ সত্যাসত্য প্ৰমাণিত হৈছে এতিয়া বি নম্বৰটো চোৱা ইয়াত তোমালকৰ দিয়া হৈছে -1/5 2/7 আৰু 3/35 সো এটো আমি এধৰণে লিখি ললো -1/5 into ইয়াত লসাগু লোৱা 7 আৰু 35 লসাগু 35 হ'ব 7 5 গুণ 35 5 2 গুণ 10 প্লাস 35 গুণ 35 1 3 গুণ 3 so -1/5 আছে বাহিৰত into ইয়াত হ'ব 13/35 এটা আমি পূৰণ কৰিলে কিমান পাম 5 5 গুণ 5 কৰিলে 2 5 3 গুণ 15 16 17 -13 গুণ 13 -13/175 পালো তাৰ পিছত আমি কি লিখিম এটো -1/5 into 2/7 plus -1/5 into 3/35 so এইটো আমি কৰো ইয়াত আমাৰ হ'ব এটো 7 5 গুণ 35 minus 1 গুণ 2 plus ইয়াত আমাৰ 35 5 গুণ কিমান হ'ব 35 5 গুণ আমাৰ হ'ব 175 আৰু minus 3 1 গুণ 3 so 175 আৰু 35 ৰ আমি লসাগু লম লসাগু 175 এ হ'ব 35 এর ইয়াক হৰণ কৰিলে 5 5 যাব 5 2 গুণ 10 minus 10 হ'ব plus আৰু ইয়াত এবাৰ যাব -3 so -10 আৰু প্লাস minus 3/175 এটো -13/175 হ'ব যেটো নেকি আমাৰ এটো দুটা মিলিছে এটাকে আমি লিখিব পাৰো যে এটো সমান এটো অৰ্থাৎ এটো সমান আমি এটো লিখিব পাৰিম অৰ্থাৎ যি পৰিমেয় সংখ্যাৰ যুগ সাপেক্ষে পূৰণৰ যি বিতৰণ বিধি হেতু প্ৰমাণিত হৈছে এবাৰ আমি বিয়োগ সাপেক্ষে চাও বলা এই ধৰণে লিখি লৈ -1/5 দিবা ইনটু ইয়াত লসাগু লোৱা 35 হ'ব লসাগু 7 5 গুণ 35 5 2 গুণ 10 মাইনাস এটো আমাৰ 3 হ'ব -1/5 ইনটু এটো হ'ব আমাৰ 7/35 7 গুণ 7 7 5 গুণ 35 এটো মাইনাস আছে -1/25 হ'ব 5 5 গুণ 25 1 1 গুণ 1 এইবাৰ আমি এই ধৰণে কৰিব লাগিব এটোটা পূৰণ কৰা -1 2 গুণ 2 7 5 গুণ 35 মাইনাস ব্র্যাকেটৰ ভিতৰখিনি কৰো
আমাৰ 35 আৰু 5 পূৰণ কৰিলে পাম 175 আৰু এটো মাইনাস আছে 3 1 গুণ 3 so minus 2/35 আৰু এই মাইনাস 7 হ'ব প্লাস 3/175 35 175 ৰ লসাগু হ'ব 175 35 ৰে 5 বাৰ যাব 5 দুগুণ 10 minus 10 plus 3 হ'ব এটো হ'ব আমাৰ minus 7/175 এতিয়া হাতেৰে কাটা 7 1 গুণ 7 7 2 গুণ 14 3 35 7 5 গুণ 35 সো আমাৰ থাকিল minus উপৰত 1 আৰু তলত 25 এই দুইটা একেই ওলাইছে minus 1/25 আৰু minus 1/25 অৰ্থাৎ যে বিয়োগ প্ৰক্ৰিয়া সাপেক্ষে পৰিমেয় সংখ্যায় যে বিতৰণ বিধি মানি চলে হেতু প্ৰমাণিত হৈছে শেষত এটো লিখি দিবা এটাকে minus 1/5 into 2/7 minus 3/35 is equals to minus 1/5 into 2/7 minus 1/5 into 3/35 এবাৰ সি নম্বৰটো সোৱা ইয়াত দিয়া আছে তোমালোকৰ minus 3/8 2/7 আৰু minus 5/7 so এটো তোমালোকে এই ধৰণে লিখি তাৰপিছত কৰিবা minus 3/8 into ব্ৰেকেটৰ ভিতৰত কৰি লওঁ বলা তোমাৰ 2/7 plus a minus 5/7 হ'ব so minus 3/8 বাহিৰত আছে into ব্ৰেকেটৰ ভিতৰত 7 আৰু 7 ৰ লসাগু 7 হ'ব so 2 minus 5 হ'ব ওপৰত so minus 3/8 into এটো হ'ব minus 3/7 ব্ৰেকেট দিবা so আমাৰ ওপৰে ওপৰে পূৰণ কৰা minus 7 plus 3 3 গুণ 9 8 7 গুণ 56 so 9/56 পালো তাৰপিছত এই ধৰণে লিখিবা লিখি এটো কৰিবা তো কাটাকাটি কৰা 2 1 গুণ 2 2 4 গুণ 8 so minus 3/4 7 গুণ 28 28 হল প্লাস ব্ৰেকেটৰ ভিতৰ কৰা minus তো minus 7 প্লাস হৈ যাব 3 5 গুণ 15 8 7 গুণ 56 so আমাৰ minus 3/28 plus 15/56 এটা 28 আৰু 56 ৰ লসাগু লোৱা লসাগু হ'ব 56 28 ৰে দুবাৰ যাব 2 3 গুণ 6 minus 6 plus 15 so এটো হ'ব তলত 56 আৰু ওপৰত হ'ব 9 so এই 9/56 ইয়াটো পালো আমি 9/56 ঠিক আমি কি লিখিম যে এটাকে তোমালোকে এটো লিখিবা অৰ্থাৎ যে যোগ সাপেক্ষে পৰিমেয় সংখ্যায় পূৰণৰ বিতৰণ বিধি মানি চলে হেতু প্ৰমাণিত হৈছে এবাৰ বিয়োগ সাপেক্ষে চাওঁ বলা এই ধৰণে তোমালোকে লিখি লবা তাৰপিছত বাহিৰত minus 3/8 আছে ইনটু ব্ৰেকেটৰ ভিতৰটো কৰিম 2/7 minus 7 plus 5/7 minus 3/8 এটো এই ধৰণে লিখিবা ইনটু 7 আৰু 7 ৰ লসাগু 7 হ'ব ওপৰত 2 plus 5 so minus 3/8 into এটো হ'ব 7/7 হাত তো তোমালোকে কি কৰিবা ক্যান্সেল কৰি দিবা 1 থাকিব 7 1 গুণ 7 so ওপৰত হ'ব minus 3/8 next আমি কি কৰিম এটো লিখিম minus 3/8 into 2/7 তাৰপিছত মাইনাস দিবা তাৰপিছত minus 3/8 into minus 5/7 এটো কৰা এটো 2 1 গুণ 2 2 4 গুণ 8 so minus 3/28 হ'ব minus এটো হ'ব minus 7 plus 5 3 গুণ 15 7 8 গুণ 56 minus 3/28 minus 15/56 28 আৰু 56 ৰ লসাগু লোৱা 56 হ'ব দুবাৰ যাব 28 ৰে 2 3 গুণ 6 minus 6 minus 15 হ'ব so এটো আমাৰ হ'ব গৈ 56 আৰু এটো তোমালোকে যোগ কৰি দিয়া 15 6 21 minus 21 ক্যান্সেল কৰা 7 ৰে যাব 7 3 গুণ 21 7 8 গুণ 56 আমি কি পালো minus 3/8 ইয়াতো আমি minus 3/8 পাইছো ইয়াতো আমি minus 3/8 পালো এটাকে বুলি শেষত এই ধৰণে লিখি দিবা অৰ্থাৎ যে বিয়োগ সাপেক্ষে পৰিমেয় সংখ্যায় পূৰণৰ যি বিতৰণ বিধি মানি চলে হেয়া প্ৰমাণিত হ'ল এবাৰ এই প্ৰশ্নটো তোমালোকে চোৱা ইয়াত কি দিছে পৰিমেয় সংখ্যাৰ উপযুক্ত বিধি ব্যৱহাৰ কৰি তলৰ খালি বাকচবোৰ পূৰ কৰা আমি পৰিমেয় সংখ্যাৰ 4টা বিধি পালো প্ৰথম পালো আবদ্ধ বিধি তাৰ পিছত ক্ৰম বিনিময়
তাৰ পিছত সহযোগ আৰু এতিয়া পালো আমি বিতৰণ বিধি এই বিধি উপযুক্ত বিধি ব্যৱহাৰ কৰি আমি এই খালি ঠাইখিনি পূৰ কৰিব লাগিব প্ৰথম তোমালোকে এ নম্বৰটো যদি চোৱা ইয়াত কি আছে 5/9 * 8/7 আছে আৰু ইকুৱেল দিছে আৰু ইয়াত 8/7 এই 8/7 টো দিয়া হৈছে ইয়াত হ'ব আমাৰ এই 5/9 আৰু ইয়াত কি বিধি প্ৰয়োগ হ'ল জানানে ইয়াত ক্ৰম বিনিময় বিধি প্ৰয়োগ হৈছে যেহেতু এটো আগত আছিল এটো পিছত ইয়াত কি কৰা হৈছে এটো আগত লিখা হৈছে এটো পিছত এটো কোৱা হয় ক্ৰম বিনিময় বিধি তোমালোকে জানা পৰিমেয় সংখ্যাই পুৰণৰ ক্ৰম বিনিময় বিধিটো মানি চলে গতিকে এটো শুদ্ধ হ'ব নেক্সট যোগ সাপেক্ষ ক্ৰম বিনিময় বিধি মানে গতিকে ইয়াত আমাৰ এটো 4/9 আছে এফালে ইয়াত হ'ব -7/11 কিন্তু ইয়াত তোমালোকে চোৱা ইয়াত হৰণ চিন আছে ইয়াত 11/13 15/8 ইয়াত 15/8 divided by 11/13 ইয়াত তোমালোকে লিখিবা not equal তাৰ মানে যেটো হৰণৰ ক্ষেত্ৰত আৰু বিয়োগৰ ক্ষেত্ৰত ইয়াটো তোমাৰ not equal হ'ব হৰণ আৰু বিয়োগৰ ক্ষেত্ৰত পৰিমেয় সংখ্যাই ক্ৰম বিনিময় বিধি মানি নচলে গতিকে এটো not equal দিবা দুইটাতে নেক্সট ই নম্বৰটো চোৱা ইয়াত 2/7 আছে আৰু -3/8 -6/11 -6/11 টো দিয়া আছে ইয়াত আমাৰ কি নাই আমাৰ 2/7 নাই গতিকে এটো 2/7 টো ইয়াত লিখিবা আৰু এই -3/8 টো ইয়াত লিখিবা আৰু চোৱা ইয়াত এই ব্ৰেকেটৰ ভিতৰত 8 সংখ্যা দুটা আছিল আৰু ইয়াত ব্ৰেকেটটো দিয়া হৈছে আৰু এটো হৈছে সহযোগ বিধি আৰু আমি পাই আহিছো যে পৰিমেয় সংখ্যাই যোগৰ ক্ষেত্ৰত সহযোগ বিধি মানি চলে গতিকে এটো এই ধৰণে হ'ব বিয়োগৰ ক্ষেত্ৰত যেটো সহযোগ বিধি মানি নচলে গতিকে দিব লাগিব আমি F নম্বৰটো not equal হৰণৰ ক্ষেত্ৰটো মানি নচলে সহযোগ বিধি গতিকে not equal হ'ব নেক্সট H নম্বৰটো চোৱা H নম্বৰত আমি সমান চিন দিব লাগিব এই খালি ঠাইটোত এটো সহযোগকে হয় আৰু আমি জানো যে যোগ আৰু পূৰণৰ ক্ষেত্ৰত পৰিমেয় সংখ্যাই সহযোগ বিধি মানি চলে কিন্তু বিয়োগ আৰু হৰণৰ ক্ষেত্ৰত মানি নচলে গতিকে এই বিয়োগ আৰু হৰণৰটো আমি not equal দিলো আৰু বাকি কেটা সমান হৈছে নেক্সট I নম্বৰটো চোৱা I নম্বৰত কি দিয়া হৈছে 3 * 7/13 + 15/8 আৰু ইয়াত দিছে 3 * ইয়াত হ'ব এই 7/13 আৰু প্লাস আকৌ এই 3 হ'ব 3 * এই 15/8 অৰ্থাৎ এইটো হৈছে যোগৰ ক্ষেত্ৰত বা যোগ সাপেক্ষে যি পুৰণৰ বিতৰণ বিধি পৰিমেয় সংখ্যাৰ হেতু আৰু ইয়াত মাইনাস দিয়া আছে আৰু ইয়াত 7/5 আছে এই 7/5 টো ইয়াত হ'ব এটো বিতৰণ বিধি হয় এটো বিয়োগ সাপেক্ষে সো ইয়াত -8 তাৰপিছত এটো 11/13 হ'ব তাৰপিছত এটো মাইনাস আকৌ এই -8 হ'ব ইনটু 7/5 K নম্বৰ চোৱা এটো বিতৰণ বিধিয়ে হয় 7/2 আছে এটো 7/2 আৰু এই 5/2 তো 5/2 ইয়াত হ'ব আমাৰ 3/2 আশা কৰিছো তোমালোকে এই খালি ঠাইখিনি কেনেকৈ পূৰ কৰিলো বুজি পালা এবাৰ বলা আমি পৰিমেয় সংখ্যাৰ অভেদসমূহ সম্পৰ্কে আলোচনা কৰো প্ৰথম যোগাত্মক অভেদ শূন্যৰ লগত যিকোনো পৰিমেয় সংখ্যা যোগ কৰিলে যোগফল সেই পৰিমেয় সংখ্যাটোই হয় নহয় জানো শূন্যৰ লগত যদি আমি এটা সংখ্যা যোগ কৰো তেন্তে আমি সেই সংখ্যাটোৱে পাম যোগফল হেয়েহে শূন্য হল পৰিমেয় সংখ্যাৰ ক্ষেত্ৰত যোগাত্মক অভেদ আৰু গুণাত্মক অভেদ কি যে একৰ লগত যিকোনো পৰিমেয় সংখ্যা পূৰণ কৰিলে পূৰণফল সেই পৰিমেয় সংখ্যাটোই হয় 1ৰ লগত যদি আমি এটা পৰিমেয় সংখ্যা পূৰণ কৰো তেন্তে পূৰণফলটো আমি সেই পৰিমেয় সংখ্যাটোৱে পাম হেয়েহে এক হল পৰিমেয় সংখ্যাৰ ক্ষেত্ৰত গুণাত্মক অভেদ নেক্সট যোগাত্মক বিপৰীত a যিকোনো এটা পৰিমেয় সংখ্যা হলে a plus minus a equals 0 equals to minus a plus a so minus a এর যোগাত্মক বিপৰীত বোলে আনহাতে a কো minus a এর যোগাত্মক বিপৰীত বোলে যেনে 6/9 plus minus 6/9 equals 0 গতিকে 6/9 অৰ যোগাত্মক বিপৰীত হ'ব minus 6/9 নাইবা minus 6/9 অৰ যোগাত্মক বিপৰীত হ'ব 6/9 6/9 অৰ যোগাত্মক বিপৰীত হ'ব minus 6/9 অৰ্থাৎ কি বুজি পাইছা যে
আমি যোগাত্মক বিপৰীত কাক কওঁ দুটা সংখ্যাক এটা আনটোৰ আমি যোগাত্মক বিপৰীত তেতিয়াহে কম যেতিয়া হিহত দুটাৰ সংখ্যা দুটাৰ যোগফল যেতিয়া 0 হয় যেনে এই দুটা সংখ্যা চোৱা 6/9 আৰু ইয়াত আছে -6/9 ইহত দুটাৰ যোগফল কি হৈছে 0 গতিকে এই দুটা হৈছে ইটো হিতুৰ যোগাত্মক বিপৰীত 6/9 ৰ যোগাত্মক বিপৰীত হৈছে -6/9 বা -6/9 ৰ যোগাত্মক বিপৰীত হৈছে 6/9 আশা কৰিছো বুজিলা এতিয়া এইখিনি নিজে চেষ্টা কৰিবলৈ দিছে -11/15 ৰ যোগাত্মক বিপৰীত হ'ব -11/15 ৰ যোগাত্মক বিপৰীত কি হ'ব ইয়াৰ যোগাত্মক বিপৰীত হ'ব 11/15 অৰ্থাৎ একেবাৰে সহজ এনেকৈ লিখিবা যদি ইয়াত মাইনাস থাকে ইয়াত প্লাস কৰি দিলে হ'ল ইয়াৰ একো চিহ্ন নাই দিয়া মানে প্লাস সো ইয়াত 11/15 আছে 11/15 দিলো ইয়াত মাইনাস আছে ইয়াত প্লাস দিলো আৰু এই দুটাৰ যোগফল যদি আমি কৰি চাও 0 হ'ব গতিকে -11/15 ৰ যোগাত্মক বিপৰীত হ'ব 11/15 একেদৰে 3/19 ৰ যোগাত্মক বিপৰীত হ'ব -3/19 যেহেতু ইয়াত প্লাস আছে গতিকে ইয়াত মাইনাস দিবা 2.5 ৰ যোগাত্মক বিপৰীত হ'ব 2.5 ৰ যোগাত্মক বিপৰীত কি হ'ব ইয়াৰ যোগাত্মক বিপৰীত হ'ব -2.5 যেহেতু ইয়াত প্লাস আছে এতিয়া 0 ৰ যোগাত্মক বিপৰীত কি হ'ব 0 ৰ যোগাত্মক বিপৰীত 0 ই হ'ব ইয়াত তোমালকে এনেকৈ নধৰিবা যে ইয়াত প্লাস আছে ইয়াত মাইনাস দি দিও -0 0 ৰ আগত প্লাস মাইনাস দিয়াৰ কোনো অৰ্থ নাই 0 0 গতিকে 0 ৰ যোগাত্মক বিপৰীত সদায় 0 হয় -a/c ৰ যোগাত্মক বিপৰীত হ'ব কি হ'ব a/c মাইনাসটো উঠাই দিবা 5/6 ৰ যোগাত্মক বিপৰীত হ'ব -5/6 আশা কৰিছো তোমালকে যোগাত্মক বিপৰীত বুজিলা এইবাৰ গুণাত্মক বিপৰীত চাও বলা গুণাত্মক বিপৰীতৰ আন এটা নাম আছে প্ৰতিক্ৰম বা ইয়াক অনুন্যক বুলিও কোৱা হয় এই শব্দটো তোমালকে মনত ৰাখিবা অনুন্যক কেতিয়াবা পৰীক্ষাত এই শব্দটো দিয়ে দুটা সংখ্যাৰ পূৰণফল 1 হলে সংখ্যা দুটাৰ এটাক আনটোৰ গুণাত্মক বিপৰীত বুলি কোৱা হয় যেনেকৈ আমি যোগাত্মক বিপৰীতত আমি কি পালো যে দুটা সংখ্যাৰ যোগফল তাত 0 হয় ইয়াত দুটা সংখ্যাৰ পূৰণফল 1 হয় যদি দুটা সংখ্যাৰ পূৰণফল 1 হয় তেন্তে সংখ্যা দুটাৰ এটাক আনটোৰ গুণাত্মক বিপৰীত বুলি কোৱা হয় যেনে এই সংখ্যাটো চোৱা 6 আৰু 1/6 এই দুটাৰ পূৰণফল কি হৈছে 1 হৈছে গতিকে এই সংখ্যা দুটা এটা আনটোৰ গুণাত্মক বিপৰীত হয় এতিয়া তোমালোকে এইখিনি চোৱা নিজে চেষ্টা কৰা যি দিছে -9 ৰ গুণাত্মক বিপৰীত কি হ'ব ইয়াৰ গুণাত্মক বিপৰীত হ'ব -1/9 কেনেকৈ কৰিলো তোমালোকে একেবাৰে সিম্পল এই ধৰণে কৰিবা যে 9 ৰ তলত ধৰি লবা যে 1 এটা আছে ইয়াক উলুটা কৰি দিবা এই 1 টো ওপৰত লিখিলো মাইনাস চিহ্ন আছে 1 টো ওপৰত লিখিলো আৰু তলত 9 2/3 ৰ গুণাত্মক বিপৰীত হ'ব 3/2 ইয়াৰ উলুটাটো লিখিবা -5/7 ৰ গুণাত্মক বিপৰীত হ'ব -7/5 ইয়াৰ উলুটা কৰা হৈছে -1/7 ৰ গুণাত্মক বিপৰীত হ'ব -7 বা -7/1 লিখিব পাৰা যেহেতু ইয়াৰ তলত 1 লিখা নিলিখা একেই কথা লিখিলেও ভুল নহয় -7 লিখিব পাৰা বা -7/1 লিখিব পাৰা আমি সাধাৰণতে -7 লিখো নেক্সট -1 ৰ গুণাত্মক বিপৰীত হ'ব ইয়াৰ -1 এই হ'ব -1 ৰ তলত আমি 1 এটা আছে বুলি ধৰিব পাৰো ইয়াৰ যদি আমি উলুটা কৰো -1/1 হ'ব কিন্তু এটো আমি হৰণ কৰিলে -1 এই পাম গতিকে -1 ৰ গুণাত্মক বিপৰীত -1 আৰু যদি 1 থাকে 1 ৰ গুণাত্মক বিপৰীত 1 হয় এতিয়া ইয়াৰ গুণাত্মক বিপৰীত লিখিবলৈ দিছে এটো তোমালোকে কি কৰিবা পূৰণ কৰি এটা সংখ্যা কৰি লবা মানে ইয়াত -2 * 2/5 আছে গতিকে এটো পূৰণ কৰিবা ইয়াৰ -2 তলত 1 এটা ধৰিবা 1 ধৰি কি কৰিবা এই তলৰ হৰ পূৰণ কৰা 5 1 গুণ ইয়াত হ'ব আমাৰ তলত 5 আৰু ওপৰত হ'ব -4 2 2 গুণ 4 ইয়াৰ গুণাত্মক বিপৰীত কি হ'ব এতিয়া উল্টা কৰি দিয়া -5/4 হ'ব তাৰমানে এই দুটা সংখ্যাৰ পূৰণ কৰি যেটো পূৰণফল পালো তাৰ আমি গুণাত্মক বিপৰীত লিখিছো একেদৰে এটো কৰিবা এটো -7 প্লাস হ'ব 4 2 গুণ 8 আৰু 9 7 গুণ 63 গতিকে ইয়াৰ গুণাত্মক বিপৰীত হ'ব 63/8 এতিয়া 0 ৰ গুণাত্মক বিপৰীত কি হ'ব 0 ৰ তলত 1 এটা আছে বুলি ধৰিব পাৰো তো 1/0 কিন্তু যেহেতু আমি এটা সংখ্যাক আমি 0 ৰে আমি হেৰি কৰিব নোৱাৰো হৰণ কৰিব নোৱাৰো গতিকে 0 ৰ কি নাই 0 ৰ গুণাত্মক বিপৰীত নাই গতিকে ইয়াত লিখিবা নাই 0 ৰ গুণাত্মক বিপৰীত নাই ডেছৰ গুণাত্মক বিপৰীত নাই কাৰ গুণাত্মক বিপৰীত নাই 0 গতিকে ইয়াত লিখিবা 0 বা 0 নেক্সট
কি দিছে ডেশ আৰু ডেশৰ গুণাত্মক বিপৰীত সংখ্যাটো নিজে এটো হৈছে 1 আৰু -1 1 ৰ গুণাত্মক বিপৰীত আমি কি পাম 1 এ পাম আৰু -1 ৰ গুণাত্মক -1 এ পাম গতিকে 1 আৰু -1 ৰ গুণাত্মক বিপৰীত সংখ্যাটো নিজেই হয় আশা কৰিছো তোমালোকে গোটেইখিনি অংক ধুনিয়াকৈ বুজি পালা তোমালোকে যিসকলে বাকি পাৰ্টবোৰ নাই চোৱা এটো লাষ্ট পাৰ্ট হয় তোমালোকৰ বাকি যদি পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 পাৰ্ট 4 নাই চোৱা তোমালোকে সেই ভিডিঅসমূহ চাই লবা এই ভিডিঅটি ডেসক্ৰিপচন বক্সত লিংক আছে সেই ভিডিঅবোৰ চাই তোমালোকে এই ভিডিঅটি চাবা আৰু অংকবোৰ বুজি লৈহে কৰিবলৈ চেষ্টা কৰিবা আজি ভিডিঅ ইমানে আছিল ভিডিঅ কেনে পালা ভাল লাগিলে লাইক এটা কৰি দিয়া শেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকে সমল নং 2 ভিডিঅসমূহ পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅসমূহ পাই থাকা আৰু সমল নং 2 যিবোৰ বাকি বিষয় থাকি গল ইংৰাজী বিজ্ঞান সমাজ বিজ্ঞান অসমীয়া হিন্দী সকলো বিষয়ৰ ভিডিঅৰ লিংক এই ভিডিঅৰ ডেসক্ৰিপচন বক্সত আছে তোমালোকে চাই লবা আৰু কোনোবাই যদি সমল নং 1 ৰ ভিডিঅসমূহ নাই চোৱা তাৰো লিংক এই ভিডিঅৰ ডেসক্ৰিপচন বক্সত আছে তোমালোকে চাই লবা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা যেহেতু চেনেলটোত নিয়মীয়াকৈ তোমালোকৰ সকলো বিষয়ৰ ভিডিঅ আগবঢ়াই থকা হয় আৰু মোৰ চেনেলটোৰ প্লেলিষ্ট সেকশন তোমালোকে চেক কৰিব পাৰা নিৰ্দিষ্ট বেলেগ বেলেগ বিষয়ৰ বেলেগ বেলেগকৈ প্লেলিষ্ট কৰা আছে তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লেলিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ চাই পাঠটো আয়ত্ত কৰি ল'ব পাৰা আৰু কৰবাত কিবা অসুবিধা থাকিলে মোক কমেন্ট কৰি জনাবা বা মোক হোৱাটছএপো কৰিব পাৰা মোৰ হোৱাটছএপ নম্বৰ হৈছে 7086618134 ভিডিঅটো চোৱাৰ বাবে ধন্যবাদ